নমস্কাৰ মই প্ৰণীতা সুতিয়া টাইমেটৰ দৰ্শকৰ বাবে লৈ আহিছো এটা ভাল খবৰ যিসকলে তিনিটা ড'জ বৰ্তমানলৈকে লৈছে তেওঁলোকৰ বাবে আছে এটা ভাল খবৰ বিশেষ উপহাৰ দিয়া হ'ব তেওঁলোকক আৰু এই ভাল খবৰটো ইতিমধ্যে চৰকাৰে ঘোষণা কৰিছে ডাবল ভেকচিনেশ্যনৰ পাছতো যিসকলে বুষ্টাৰ ড'জ লৈছে তেওঁলোকৰ বাবে আছে এই বিশেষ উপহাৰটো বীমাকৰণৰ এটা খবৰ আমি এই মুহূৰ্তত জনাব বিচাৰিছোঁ বিশেষ বীমাকৰণৰ ব্যৱস্থা কৰা হৈছে আৰু এই মুহূৰ্তত টাইমেটৰ দৰ্শকৰ বাবে দিছোঁ এই ভাল খবৰটো কোভিডৰ তিনিটা ড'জ লোৱা লোকলৈ এই বিশেষ উপহাৰ যিসকলৰ পলিচি আছে তেওঁলোকৰ বাবে আছে এই বিশেষ উপহাৰটো কোভিডৰ তিনিটা ড'জ লোৱাসকলে পাব পাৰে নতুন বছৰত এই বিশেষ উপহাৰ চৰকাৰে ইতিমধ্যে এই কথা ঘোষণা কৰিছে বিশেষ উপহাৰটো কেনেধৰণৰ হ'ব আমি জনাব বিচাৰিছোঁ স্বাস্থ্য বীমাৰ নবীকৰণত ৰেহাই দিবলৈ আই আৰ ডি এআই বীমা কোম্পানীক দিছে নিৰ্দেশ চৰকাৰে এই নিৰ্দেশ প্ৰদান কৰিছে আই আৰ ডি এআইৰ বীমা কোম্পানীক আৰু শেহতীয়াকৈ সকলো বীমা কোম্পানীক কোভিড সম্পৰ্কীয় সকলো বীমাৰ কাম কৰিবলৈও নিৰ্দেশ প্ৰদান কৰা হৈছে যিসকলৰ পলিচি আছে তেওঁলোকক বনাছ দিবলৈ পৰামৰ্শ দিয়া হৈছে আৰু সমূহ কৰ্মীক ইতিমধ্যে পলিচিৰ বাবে বিশেষ ব্যৱস্থা কৰিবলৈ নিৰ্দেশ দিয়া হৈছে বনাছ দিবলৈ পৰামৰ্শ দিয়া হৈছে চৰকাৰৰ তৰফৰ পৰা এই ভাল খবৰটো আমি টাইমেটৰ দৰ্শকক জনাই আছো কোভিড সংক্ৰমণ ৰোধিবলৈ এই পদক্ষেপ বীমা কোম্পানীয়ে ল'ব লাগে বুলি পৰামৰ্শ দিছে আই আৰ ডি এআই আৰু শেহতীয়াকৈ চৰকাৰৰ তৰফৰ পৰা এই বিশেষ নিৰ্দেশনা জাৰি কৰা হৈছে কোভিড আক্ৰান্ত লোক হাস্পতালত ভৰ্তি হলে আগতীয়া ধনৰাশি যাতে নলয় তাৰ বাবেও পৰামৰ্শ দিয়া হৈছে আগতীয়াকৈ যিসকল লোক হস্পিটেলত ভৰ্তি হয় আৰু তেওঁলোকক আগতীয়া ধন যদি বিচাৰে কেচলেছ বীমা থকাৰ পিছতো একাংশ হস্পিটেলে ধন সংগ্ৰহ কৰিছিল আৰু তাৰ পাছতেই আচলতে এই ব্যৱস্থা কৰা হৈছে যাতে ধন তেওঁলোকৰ পৰা আগতীয়াকৈ নলয় তাৰ বাবে পৰামৰ্শ দিয়া হৈছে কেচলেছ বীমা থকা লোকৰ পৰা যাতে ধন নলয় তাৰ বাবে কেন্দ্ৰই পৰামৰ্শ জাৰি কৰিছে আৰু এই খবৰটো আমি ভাল খবৰ দি আছোঁ যে কোভিডৰ তিনিটা ড'জ আচলতে যিসকলে লৈছে তেওঁলোকৰ বাবে আছে এই বিশেষ উপহাৰটো কোভিডৰ দুইটা ভেকচিন লোৱাৰ পাছত যিসকলে বুষ্টাৰ ড'জ ইতিমধ্যে লৈছে তেওঁলোকক নতুন বছৰত উপহাৰ দিব চৰকাৰে কেচলেছ বীমা থকাৰ পিছতো একাংশ হাস্পতালে যেতিয়া ধন সংগ্ৰহ কৰিছিল আৰু এই বিষয়টো উত্থাপন হৈছিল কেন্দ্ৰত তাৰ পাছতে বিশেষ বৈঠকৰ আহ্বান কৰা হৈছিল স্বাস্থ্য বীমাৰ নবীকৰণত ৰেহাই দিবলৈ আই আৰ ডি এআই বীমা কোম্পানীক নিৰ্দেশ প্ৰদান কৰিছে আৰু তেওঁলোকে কৈছে যে আগতীয়াকৈ তেওঁলোকৰ পৰা ধন যাতে নলয় চিকিৎসালয়ত সমূহ বীমা কোম্পানীক কোভিড সম্পৰ্কীয় সকলো বীমাৰ কাম কৰিবলৈ নিৰ্দেশ জাৰি কৰা হৈছে যিসকলৰ পলিচি আছে তেওঁলোকক বনাছ দিবলৈ পৰামৰ্শ দিয়া হৈছে ইতিমধ্যে কেন্দ্ৰই এই কথা সতৰ্ক কৰিছে কাঢ়া নজৰ ৰখা হৈছে এই সন্দৰ্ভত হাস্পতালসমূহক ইতিমধ্যে সতৰ্কতা জাৰি কৰা হৈছে এই সন্দৰ্ভত নিৰ্দেশ প্ৰদান কৰা হৈছে কোভিড সংক্ৰমণ ৰোধিবলৈ আচলতে বীমা কোম্পানীয়ে পৰামৰ্শ ল'ব লাগে বুলি পৰামৰ্শ দিছে বৰ্তমান আই আৰ ডি এয়ে যথেষ্ট গুৰুত্বপূৰ্ণ খবৰ আমি জনাই আছো কেচলেছ বীমা থকাৰ পাছতো আপোনাৰ পৰা যদি ধন সংগ্ৰহ কৰে তেনেহ'লে আপুনি খবৰ দিব পাৰিব আৰক্ষী প্ৰশাসনক কোভিড আক্ৰান্ত লোক হস্পিটেলত ভৰ্তি হ'লে আগতীয়া ধনৰাশি যাতে নলয় তাৰ বাবে পৰামৰ্শ দিয়া হৈছে আপুনি যদি হস্পিটেলত ভৰ্তি হয় আৰু কোভিডত আক্ৰান্ত হৈ থাকে আপোনাৰ পৰা যাতে আগতীয়াকৈ ধন নলয় সেয়া লক্ষ্য কৰিব আৰু যদি ধন আপোনাৰ পৰা আগতীয়াকৈ লয় তেনেহ'লে আপুনি স্থানীয় প্ৰশাসনৰ সৈতে এই সন্দৰ্ভত কথা পাতক বা আৰক্ষীক খবৰ দিয়ক কেচলেছ বীমা থকাৰ লোকৰ পৰা ধন যাতে নলয় তাৰ বাবে পৰামৰ্শ চৰকাৰৰ তৰফৰ পৰা দিয়া হৈছে যথেষ্ট ভাল খবৰ কেচলেছ বীমা থকাৰ পিছতো একাংশ হাস্পতালে ধন সংগ্ৰহ কৰাৰ পাছতেই এই ব্যৱস্থা কৰা হৈছে কেন্দ্ৰৰ তৰফৰ পৰা